খবৰৰ বিটিআৰ এনেদৰে চলিছে প্ৰমোদ বড়োৰ বড়োভূমি। এই বড়োভূমিকে দ্বিতীয়খন ছুইজাৰলেণ্ড বনোৱাৰ কথা কৈছিল প্ৰমোদ বড়োৱে। ইয়াৰ বাবে 2020ৰ বিটিআৰৰ নিৰ্বাচনত এনেদৰে ৰাজ্যত ইউপিপিএলৰ মুৰব্বী প্ৰমোদ বড়োৱে দিছিল প্ৰতিশ্ৰুতি। আমি আপোনালোকৰ নেতা নহয়, আপোনালোকৰ বেটা হয়, আপোনালোকৰ পুত্ৰ হয়। পৰিৱৰ্তনৰ দৰকাৰ প্ৰমোদ বড়োৰ চৰকাৰ। পৰিৱৰ্তন দৰকাৰ। এই প্ৰতিশ্ৰুতিৰ পিছত বিটিআৰৰ ৰাজ সিংহাসনত বহা প্ৰমোদ বড়োৰ বিটিআৰত কি হ'ল? অভিযোগৰ পিছত অভিযোগ, বিভাগে বিভাগে কমিশন ৰাজ চলাৰ অভিযোগ উঠিছে। যেন এতিয়া প্ৰমোদ বড়োৰ বিটিআৰত কিমতে কৰিব ভকতি নহয়, কিমতে কৰিব দুৰ্নীতি। এতিয়া চাওক প্ৰমোদ বড়োৰ গৃহ জিলা তামোলপুৰৰ সদৰৰ পৰা তিমিলাপাৰ আনন্দ বজাৰ হৈ চেঁচাপানী ভূটান সীমান্তলৈ যোৱা পথ, এয়া কেনেকুৱা অৱস্থাৰ ৰাস্তা চাওক। এই দুৰ্বিষহ পথৰ বাবে বছৰ বছৰ ধৰি জমৰ যাতনা ভুগি আহিছে এই বৃহত্তৰ অঞ্চলৰ ৰাইজে। বৃহত্তৰ অঞ্চলটোৰ ৰাইজে কেইবাবাৰো বিটিআৰ চৰকাৰক অনুনয় বিনয় কৰাৰ পাছতো কুম্ভকৰ্ণ নিদ্ৰাৰ পৰা সাৰ নাপালে প্ৰমোদ বড়োৰ চৰকাৰে। এজাক বৰষুণ আহিলেই পুখুৰী সদৃশ গাঁতৰ সৃষ্টি হয় এই পথছোৱাত। ইমান কষ্ট কৰি আছে, ঘৰে ঘৰে পানী উঠি আছে, কোনো মানুহ অহা যোৱা কৰিব নোৱাৰে, গাড়ী মটৰ আহিব নোৱাৰে। 17 বছৰৰ বিপিএফৰ শাসনকালত পথছোৱা সামান্য মেৰামতি কৰি দিছিল যদিও প্ৰতিশ্ৰুতিৰ বন্যা বোৱাই গাদী দখল কৰা প্ৰমোদ বড়োৰ ইউ পি পি এল চৰকাৰ যেন এতিয়া ব্যস্ত চলে বলে কৌশলে পুনৰবাৰ বিটিআৰত আধিপত্য বিস্তাৰ কৰাত। ৰাইজৰ দাবী, বিটিআৰত চলা কমিশন ৰাজৰ পৰা কেতিয়া ওলাই আহিব প্ৰমোদ বড়ো, এইবোৰ পথ কেতিয়া মেৰামতি কৰি দিব এই অঞ্চলৰ ৰাইজক। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ। এয়া প্ৰমোদ বড়োৰ বিটিআৰ। এনেদৰে চলিছে প্ৰমোদ বড়োৰ বড়োভূমি। এই বড়োভূমিকে দ্বিতীয়খন ছুইজাৰলেণ্ড বনোৱাৰ কথা কৈছিল প্ৰমোদ বড়োৱে। ইয়াৰ বাবে 2020ৰ বিটিআৰৰ নিৰ্বাচনত এনেদৰে ৰাজ্যত ইউ পি পি এলৰ মুৰব্বী প্ৰমোদ বড়োৱে দিছিল প্ৰতিশ্ৰুতি। আমি আপোনালোকৰ নেতা নহয়, আপোনালোকৰ বেটা হয়, আপোনালোকৰ পুত্ৰ হয়। পৰিৱৰ্তনৰ দৰকাৰ প্ৰমোদ বড়োৰ চৰকাৰ। পৰিৱৰ্তন দৰকাৰ। এই প্ৰতিশ্ৰুতিৰ পিছত বিটিআৰৰ ৰাজ সিংহাসনত বহা প্ৰমোদ বড়োৰ বিটিআৰত কি হ'ল? অভিযোগৰ পিছত অভিযোগ, বিভাগে বিভাগে কমিশন ৰাজ চলাৰ অভিযোগ উঠিছে। যেন এতিয়া প্ৰমোদ বড়োৰ বিটিআৰত কিমতে কৰিব ভকতি নহয়, কিমতে কৰিব দুৰ্নীতি। এতিয়া চাওক প্ৰমোদ বড়োৰ গৃহ জিলা তামোলপুৰৰ সদৰৰ পৰা তিমিলাপাৰ আনন্দ বজাৰ হৈ চেঁচাপানী ভূটান সীমান্তলৈ যোৱা পথ, এয়া কেনেকুৱা অৱস্থাৰ ৰাস্তা চাওক। এই দুৰ্বিষহ পথৰ বাবে বছৰ বছৰ ধৰি জমৰ যাতনা ভুগি আহিছে এই বৃহত্তৰ অঞ্চলৰ ৰাইজে। বৃহত্তৰ অঞ্চলটোৰ ৰাইজে কেইবাবাৰো বিটিআৰ চৰকাৰক অনুনয় বিনয় কৰাৰ পাছতো কুম্ভকৰ্ণ নিদ্ৰাৰ পৰা সাৰ নাপালে প্ৰমোদ বড়োৰ চৰকাৰে। এজাক বৰষুণ আহিলেই পুখুৰী সদৃশ গাঁতৰ সৃষ্টি হয় এই পথছোৱাত। ইমান কষ্ট কৰি আছে, ঘৰে ঘৰে পানী উঠি আছে, কোনো মানুহ অহা যোৱা কৰিব নোৱাৰে, গাড়ী মটৰ আহিব নোৱাৰে। 17 বছৰৰ বিপিএফৰ শাসনকালত
পথছোৱা সামান্য মেরামতি করে দিছিল যদিও প্রতিশ্রুতির বন্যা বুয়াই গাদি দখল করা প্রবোধ বড়োর ইউ পি পি এল সরকার যেন এতিয়া ব্যস্ত চলে বলে কহলে পুনর্বার বিটিআরত আধিপত্য বিস্তার করা। রাইজর দাবি, বিটিআরত চলা কমিশন রাজর প্রাণ কেতিয়া ওলাই আসব প্রবোধ বড়ো, এইবর পথ কেতিয়া মেরামতি করে দিব এই অঞ্চলের রাইজ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।